সময় 2:43 কাউন্টডাউন শেষ समय हम अपने स्पीड पे देख रहे हैं दो S200 रॉकेट प्लस 5 सेकंड दोनों का प्रज्वलन हो रहा है और उससे मिनट 130 किलोमीटर गति वेग चंद्रलय उड़िल चंद्रयान 2 बाहुबल पिठित जोनबार देख विक्रम और प्रज्ञान जोनबार देश एर दूर नहय चंद्रयान 2 उड़िल GSLV Mark 3 launch vehicle Andhra Pradesh or Sriharikota para Chandralay preran korle ISRO. GSLV Mark 3 launch vehicle Andhra Pradesh or Sriharikota para Chandralay preran korle Chandrayan 2. Bahubali naam diya hoise GSLV Mark 3 rocket. শক্তিশালী ৰকেটে বাহুবলীয়ে মাত্ৰ 17 মিনিটত ভূস্থিতিশীল কক্ষপথত সংস্থাপন কৰে চন্দ্ৰযান 2ক চন্দ্ৰযান 2ৰ 3 অংগ অৰবিটাৰ লেণ্ডাৰ নাম বিক্ৰম আৰু তৃতীয়টো অংগ হৈছে ৰোভাৰ যাৰ নাম প্ৰজ্ঞান 384,400 কিলোমিটাৰ পথ অতিক্ৰমী চন্দ্ৰপৃষ্ঠত প্ৰৱেশ কৰিব চন্দ্ৰযান 2য়ে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব চন্দ্ৰযান 2 ইয়াৰ পূৰ্বে দক্ষিণ মেৰুত কোনো দেশে অভিযান চলোৱা নাই ইছৰোই মাত্ৰ 978 কোটি টকা ব্যয়েৰে সম্পূৰ্ণ কৰিছে এই অভিযান চন্দ্ৰযান 2 সম্পূৰ্ণ দেশীয় প্ৰযুক্তিৰে নিৰ্মিত চন্দ্ৰযানৰ ওজন 3.8 টন ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব চন্দ্ৰযান 2য়ে অৰবিটাৰে চন্দ্ৰপৃষ্ঠত পানী আৰু মানিকৰ সন্ধান কৰিব ফটো তুলিব চন্দ্ৰপৃষ্ঠৰ লেণ্ডাৰ অংশৰ ওজন 1471 কিলোগ্ৰাম চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰি বিক্ৰম নামৰ লেণ্ডাৰে চন্দ্ৰৰ ভূকম্পন আৰু তাপমাত্ৰা সংক্ৰান্তীয় পৰ্যবেক্ষণ কৰিব ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰৰ মাটিৰ পৰীক্ষা নিৰীক্ষা কৰিব প্ৰজ্ঞানৰ ওজন 27 কিলোগ্ৰাম প্ৰজ্ঞানৰ আছে 6টা চকা 14 দিনত চন্দ্ৰৰ আধা কিলোমিটাৰ এলেকা পৰ্যবেক্ষণ কৰিব ৰোভাৰে ইছৰোৰ এই সফলতাত গৌৰৱান্বিত সমগ্ৰ দেশবাসী ইছৰোক ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ অভিনন্দন সফলতাক লৈ উৎসাহী ইছৰোৰ অধ্যক্ষ কে শিৱান That GSLV Mark 3 vehicle successfully injected Chandrayaan 2 in the defined orbit. In fact, the orbit is 6,000 kilometers more than what our intended is better. That way, the satellite people have more life, more fuel. And for playing with the maneuvers. Actually, it is the beginning of a historical journey of India towards moon and to land at a place near South Pole. America, Russia, and China passed and a couple of our Junkara, Bharat Holgoi, Sotutra National Desk. Prag News.